নমস্কাৰ ইয়াক কে কেছ ব্লক শপতগ্ৰাম শংকৰদেৱ শিশু নিকেতনৰ যিকোনো শ্ৰেণীৰ যিকোনো বিষয়ৰ যিকোনো পাঠৰ প্ৰশ্নৰ উত্তৰ আপোনালোকে ইচ্ছা কৰিলে গুগলত বিচাৰি উলিয়াব পাৰে একেবাৰে সহজ উপায়েৰে কেনেদৰে বিচাৰি উলিয়াব সেয়া মই দেখুৱাই আছোঁ ডেছক্ৰিপশ্যনত মই তিনিটা লিংক দিম আপুনি যেতিয়া প্ৰথম লিংকটোত ক্লিক কৰিব প্ৰথম লিংকটোত ক্লিক কৰাৰ পিছত কি আহিব সেয়া মই দেখুৱাই আছোঁ প্ৰথম লিংকটোত ক্লিক কৰাৰ পিছত দেৱ দেৱ লাইব্ৰেৰী ডট ইন এই পে'জটো খোলা খাব এই পে'জটো খোলাৰ পিছত অলপ তলত যাব লাগিব প্ৰথমে আছে আসাম বৰ্ড বুক তাৰপিছত আছে আছাম বৰ্ড ছলিউচন তাৰপিছত আছে শংকৰদেৱ বুক তাৰপিছত শংকৰদেৱ ছলিউচন ইয়াতে চাওক চতুৰ্থ শ্ৰেণীৰ আছামিছ ইংলিছ ছাইন্স ছ'চিয়েল হিন্দী এইকেইটা বিষয়ে অন্তৰ্ভুক্ত কৰিছে পঞ্চম শ্ৰেণীৰ আছে এছামিছ ইংলিছ ছাইন্স ছ'চিয়েল ষষ্ঠ শ্ৰেণীৰ আছে আছামিছ হিন্দী ইংলিছ ছাইন্স ছ'চিয়েল সপ্তম শ্ৰেণীৰ এছামিছ ইংলিছ ছাইন্স হিন্দী ছ'চিয়েল আৰু সংস্কৃত আৰু অষ্টম শ্ৰেণীৰ হিন্দী এছামিছ ইংলিছ ছাইন্স ছ'চিয়েল আৰু সংস্কৃত এইকেইটা বিষয় আছে ধৰি ল'লোঁ আপোনাক পঞ্চম শ্ৰেণীৰ সমাজ বিষয়ৰ যিকোনো এটা পাঠৰ প্ৰয়োজন তেন্তে আপুনি পঞ্চম শ্ৰেণীৰ ছ'চিয়েল ছাইন্সত ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত এই পেজটো খোল খাব অলপ তললৈ যাব লাগিব তললৈ যোৱাৰ পিছত এয়া সমাজ বিজ্ঞানৰ পেজটো আহি গ'ল ইয়াতে বহুত পাঠ আছে সমাজ বিজ্ঞান কিতাপত যিকেইটা পাঠ আছে আটাইকেইটা আছে ঊনৈছটা পাঠ আছে ধৰি ল'লোঁ আপোনাক ঊনৈছ নম্বৰ পাঠৰ প্ৰশ্নৰ উত্তৰ লাগে নীলা চিয়াহীৰে লিখা এই পাঠটোৰ নামৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আৰু এটা নতুন পেজ খোল খাব হয়তো অলপ সময় ল'ব এয়া নতুন পেজ খোল খালে ইয়াতে আটাইবিলাক প্ৰশ্ন আৰু উত্তৰ পাই যাব আপোনালোকে দ্বিতীয় যিটো লিংক আছে দ্বিতীয় লিংকটো হ'ল ডেইলি আছাম ডট কমৰ লিংক এই লিংকটোত ক্লিক কৰিলে এই পেজটো খোল খাব সফালে চাই যাব ইয়াতে লিখা আছে শংকৰদেৱ স্কুল ক্লাছ এইট ছেভেন ছিক্স ফাইভ ফ'ৰ থ্ৰী যি ক্লাছৰ লাগে সেই ক্লাছত ক্লিক কৰিব ধৰি ল'লোঁ ক্লাছ থ্ৰীৰ প্ৰয়োজন ক্লাছ থ্ৰিত ক্লিক কৰিব ক্লাছ থ্ৰিত ক্লিক কৰাৰ পিছত ক্লাছ থ্ৰীৰ বিষয়বিলাক আহি যাব ধৰি ললোঁ তৃতীয় শ্ৰেণীৰ সমাজ বিষয়ৰ প্ৰশ্নৰ উত্তৰ প্ৰয়োজন সমাজ বিষয়টোত ক্লিক কৰিলোঁ ধৰি ল'লোঁ প্ৰয়োজন ছয় নং পাঠৰ ইয়াতে ক্লিক কৰিলোঁ আৰু ইয়াতে ক্লিক কৰাৰ পিছত চাব কেনেকৈ ওলাই আহে এয়া প্ৰশ্নৰ উত্তৰ ওলাই আহিছে ঠিক এনেদৰে উলিয়াব পাৰিব তাৰ বাহিৰে আছাম স্কুল বৰ্ড যিটো আছে তাতে হিন্দীত ক্লিক কৰিলে বাকী হিন্দী ছাবজেক্টবিলাক পাই যাব হিন্দী ক্লাছ ছিক্স ছেভেন এইট সকলোবিলাক কিতাপ শংকৰদেৱ শিশু নিকেতনৰ আৰু চৰকাৰী স্কুলৰ একেই কিতাপ একেই প্ৰশ্নৰ উত্তৰ এইবাৰ আহিলোঁ তিনি নম্বৰ লিংক লৈ ই শিক্ষা ই শিক্ষা বুলি যিটো লিংক আছে ইয়াৰে একেবাৰে তলত যাব তলত গৈ ভিউ ৱেব ভাৰ্চন তাতে ক্লিক কৰিব তাতে ক্লিক কৰাৰ পিছত ডাঙৰকৈ পেজটো আহি গ'ল ভাৰচনটো আহি গ'ল আৰু সবফালে লেভেল কিছুমান দেখিবলৈ পাব ইয়াতে ক্লাছ লিখাই আছে ক্লাছ টেন ক্লাছ টু ক্লাছ থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন এনেকৈ আছে আৰু বিভিন্ন বিষয়বস্তু ইয়াত আছে ব্যাকৰণ তাৰপিছত পৰিৱেশ টেন্স এইবিলাক আছে ধৰি ল'লোঁ তৃতীয় শ্ৰেণীৰ প্ৰয়োজন ক্লাছ থ্ৰীত ক্লিক কৰিলোঁ এয়া তৃতীয় শ্ৰেণীৰ নীতি শিক্ষা আহি গ'ল তাৰ তলত গৈ থাকিলে বেলেগ বিষয় পাব এয়া পৰিৱেশ আহি গৈছে সংস্কৃত আহি গৈছে তাৰ তলত এয়া তৃতীয় শ্ৰেণীৰ সমাজ কিছুমান পাঠ আহি গৈছে ইংলিছ আহিছে এনেকৈ আহি থাকিব তাৰোপৰি দ্য ইনফবেল নামৰ এটা পেজ আছে ইয়াৰো লিংক মই ডেছক্ৰিপশ্যনত দি দিম তাতে গ'লে তৃতীয় শ্ৰেণীৰ ইংৰাজী আটাইকেইটা পাঠৰ প্ৰশ্নৰ উত্তৰ পাই যাব তো ভিডিঅ'টো এইখিনি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ